নমস্কার বন্ধুসকল, সংগীতাজ ৱৰ্ল্ডৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ঘৰতে কেনেদৰে দোকানৰ দৰে আইচিং কেক বনাব পাৰি তাকে দেখাবলৈ ওলাইছোঁ। আজি মই এটা ডৰেমন থিম কেক বনাবলৈ লৈছোঁ। ডৰেমনটো সকলো সৰু ল'ৰা ছোৱালীৰ ফেভৰেট কাৰ্টুন কেৰেক্টাৰ নহয় জানো, সেইবাবে এই কেকটো আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীৰ বাৰ্থডে' বা আন কিবা অকেজনত অতি সহজতে কেনেদৰে বনাব পাৰিব মই সকলো এ টু জেড দেখুৱাই থাকিম আপোনালোকক। ভিডিঅ'টো সেইবাবে শেষলৈকে চাই থাকিব আৰু লগতে থাকি যোৱা হুইপ ক্ৰীমখিনিৰে কেনেদৰে মই কেইটামান ৰেইনব' কাপ কেক বনাইছোঁ সেইটোও দেখাই থাকিম। তেন্তে বলক আজিৰ মেইন ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। ডৰেমন থিম কেকৰ বাবে আমাক প্ৰথমতেই লাগিব হুইপ ক্ৰীম, ডাৰ্ক চকলেট বা অন্য যিকোনো চকলেট হ'লেও হ'ব, ফুড কালাৰ, পাইপিং বেগ আৰু সৰু ষ্টাৰ নুজল। তেন্তে মই কেনেদৰে বনাইছোঁ চাওঁ আহক, আৰু লগতে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই প্ৰথমতেই ডাৰ্ক চকলেটখিনি গলাই এটা পাইপিং বেগত ভৰাই লৈ ডৰেমনৰ মুখখন আঁকি লৈছোঁ। Love to hear your voice.
not sleeping well, and I know that you're right, but you should know it. You've been gone for way too long now. If I could lay down beside you, I would. When nothing really matters, that's all I wanna do. I hope that you are safe and that I will see you soon. If I could lay down beside you, I would. Even if you're gone, I won't forget you. You're all I know, what I need, and that ain't changing. Even if you're gone, I will remember. You're all I know, what I need, and that ain't changing. If I could lay down beside you, I would. When nothing really matters, that's all I wanna do. I hope that you're safe and that I will see you soon. If I could lay down beside you, I would. If I could lay down beside you, I would. When nothing really matters, that's all I wanna do. I hope that you're safe and that I will see you soon. If I could lay down beside you, I would.